নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে আজি এই ভিডিঅ'ৰ জৰিয়তে নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে বহুত বেছি ভাল খবৰ দিব বিচাৰিছোঁ যিটো খবৰৰ কাৰণে নিবনুৱা যুৱক যু যুৱতীসকলে সদায় অপেক্ষা কৰি থাকে আৰু সেই খবৰটোৱেই আজি এই ভিডিঅ'ৰ জৰিয়তে দিব বিচাৰিছোঁ আৰু সেইকাৰণে প্ৰত্যেকে ভিডিঅ'টো গুৰুত্ব সহকাৰে চাব আৰু শ্বেয়াৰ কৰিব ইলেকশ্যনৰ বতৰ আৰু ইতিমধ্যেই অসমত আৰু এটা পৰ্যায় বাকী আছে সমান্তৰালকৈ ভাৰতৰ বিভিন্ন ৰাজ্যতো এই ইলেকশ্যনৰ পৰ্যায়বিলাক শেষ হৈ আছে আৰু ছয় জুনত যিহেতু ৰিজাল্ট ঘোষণা কৰিব গতিকে সেইকাৰণে ইলেকশ্যনৰ পৰ্যায়বিলাক ফাৰ্ষ্ট পেজ ছেকেণ্ড পেজ থাৰ্ড পে ইতিমধ্যে শেষ হ'ল কিছু কিছু ৰাজ্যত এতিয়া কথাটো হ'ল আৰু এই নিৰ্বাচনৰ মাজতে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে বহুত বেছি ভাল খবৰ দিছে আৰু সেই ভাল খবৰটোৱেই হ'ল যে যিসকল নিবনুৱা যুৱক যুৱতীয়ে পুলিচ বিভাগত আবেদন কৰিছিল আৰু এই আবেদন যিসকলে কৰিছিল সেইসকল প্ৰাৰ্থীৰ কাৰণে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বহুত বেছি ভাল খবৰ দিছে জুলাই মাহত তেওঁলোকৰ ইণ্টাৰভিউ আৰম্ভ হ'ব আৰু যিসকলে আবেদন কৰিছিল তেওঁলোকে ভালদৰে ষ্টাডি কৰি থাকিব যাতে আপোনালোকে যিটো এক্সাম অনুষ্ঠিত হ'ব সেই এক্সামটো ভালদৰে উত্তীৰ্ণ হ'ব পাৰে আজি এখন নিৰ্বাচনী সভাত এই বাৰ্তা মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে দিছে অৰ্থাৎ জুলাই মাহত পুলিচৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব অৰ্থাৎ এক্সাম অনুষ্ঠিত হ'ব তাৰ সমান্তৰালকৈ যিসকল নিবনুৱা যুৱক যুৱতীয়ে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডত আবেদন কৰিছিল সেইসকল নিবনুৱা যুৱক যুৱতীৰ কাৰণেও মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভাল খবৰ দিছে আগষ্ট ছেপ্টেম্বৰৰ ভিতৰত তেওঁলোকৰো কাৰণেও ইণ্টাৰভিউ অনুষ্ঠিত হ'ব আৰু যিটো নেকি যিসকল প্ৰাৰ্থীয়ে আবেদন কৰিছিল অৰ্থাৎ তেওঁলোকে এতিয়া সেই এক্সামটোলৈ অপেক্ষা কৰি আছে সেই অপেক্ষা কৰি থকা প্ৰাৰ্থীসকলক আজি সেই নিৰ্বাচনী সভাৰ জৰিয়তে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো ভাল খবৰ দিছে অৰ্থাৎ পুলিচ বিভাগৰ কাৰণে জুলাই মাহত আৰু আগষ্ট ছেপ্টেম্বৰৰ ভিতৰত থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ কাৰণে ইণ্টাৰভিউ অনুষ্ঠিত হ'ব অৰ্থাৎ একজাম অনুষ্ঠিত হ'ব গতিকে যিসকল প্ৰাৰ্থীয়ে পুলিচেই হওক বা থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড আবেদন কৰিছিল সেইসকল প্ৰাৰ্থীয়ে এতিয়াৰে পৰা ভালদৰে ষ্টাডি কৰক যিটো বিঘত তেওঁলোকৰ প্ৰব্লেমছ আছে সেই প্ৰব্লেমছবোৰ শুধৰণি কৰক যাতে একজামত ভালদৰে মাৰ্কছ লৈ কিনে তেওঁলোকৰ যিটো সপোন চাকৰি কৰাৰ সেই সপোনটো পূৰ্ণ হয় কাৰণ প্ৰাৰ্থী বহুত কিন্তু পদৰসংখ্যা যথেষ্ট কম গতিকে প্ৰত্যাহ্বান ল'বই লাগিব আৰু এটা পচ একত বহুত সংখ্যক প্ৰাৰ্থীয়ে থাকিব গতিকে তাৰে মাজত আপোনালোকে কেনেকৈ নিজৰ চাকৰিটো ল'ব পাৰে সেইটো আপোনালোকে এতিয়াৰে পৰা ঠিৰাং কৰিব লাগিব বা কষ্ট কৰিব লাগিব যিহেতু থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড এগজেটো বহুত আগতে হোৱা কথা আছিল কিন্তু বিভিন্ন সমস্যাৰ কাৰণে অনুষ্ঠিত হোৱা নাছিল আৰু তাৰে মাজতে ইলেকশ্যনৰ মানে কি ডেটৰ ঘোষণা হ'ল আৰু সেইকাৰণে পিছুৱাই দিব লগা হ'ল যিয়ে নহওক সময়টো বহু বহুতেই পালে প্ৰাৰ্থীসকলে আৰু থাৰ্ড গেট ফ'ৰ্থ গ্ৰেডৰ যিহেতু আগষ্ট ছেপ্টেম্বৰৰ ভিতৰত অনুষ্ঠিত হ'ব এতিয়াও বহুত সময় বাকী আছে এতিয়াৰ পৰা যদি আপোনালোকে ভালদৰে মন পুথি পঢ়া শুনা কৰে বা ষ্টাডি কৰে তেতিয়াহ'লে কিন্তু আপোনালোকে ভাল মাৰ্কচ পাবলৈ সক্ষম হ'ব আৰু চাকৰি পাবলৈ সক্ষম হ'ব গতিকে এই দুটা বহুত বেছি ভাল খবৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি নিৰ্বাচনী এখন সভাত এই বাৰ্তা দিছে আৰু এইটো নিশ্চয় নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে ভাল খবৰ যিসকলে এতিয়াও প্ৰিপেৰেশ্যন চলোৱা নাই তেওঁলোকে আজিৰে পৰা ভালদৰে প্ৰিপেৰেচন চলক আৰু যিটো বিষয়ত তেওঁলোকৰ প্ৰব্লেম আছে বা সমস্যা আছে বা যিটো বিষয়ত তেওঁলোকে মানে কি টান পায় সেই বিষয়টো আনৰ পৰা হ'লেও শিকি লওক আৰু একজামত ভালদৰে মাৰ্কচটো উঠাই লওক তেওঁলোকৰ সপোন চাকৰিটো ল'ব পাৰে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো বিষয়ত মানে গুৰুত্ব দিয়ে সেইটো বিষয়ে কৰে আপোনালোকে নিশ্চয় জানে যে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰ এজন ৰভালী মুখ্যমন্ত্ৰী হয় আৰু যিহেতু তেওঁ এক লাখ চাকৰি দিম বুলিও কৈছে ইতিমধ্যে পাৰ হ'বই এক লাখ আৰু তাতকৈ বেছি দিব বুলি ইতিমধ্যে কৈছে গতিকে এইখিনি যিখন যিখিনি বিজ্ঞাপন ওলাল পুলিচ বা থাৰ্গ্ৰেড ফৰগ্ৰেড এইখিনি খুব কম দিনৰ ভিতৰতে নিযুক্তি হ'ব গতিকে তাৰ কাৰণে পুলিচৰ কাৰণে জুলাই মাহত আৰু থাৰ্গ্ৰেড ফ'ৰ গ্ৰেডৰ কাৰণে আগষ্ট ছেপ্টেম্বৰৰ ভিতৰত ইণ্টাৰভিউ অনুষ্ঠিত হ'ব তাৰে কাৰণে আপোনালোকে এতিয়াৰে পৰা সাজু কৰি তোলক প্ৰস্তুতি চলাওক ভালদৰে আৰু যিসকলে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ কাৰণেতো ইজি হয় আৰু যিসকলে মানে প্ৰস্তুতি চলোৱা নাই আজিৰে পৰা পূৰ্ণগতিত চলাওক আৰু একজামৰ কাৰণে প্ৰস্তুতি চলাওক যাতে আপোনালোকে ভাল মাৰ্কছ ল'ব পাৰে আৰু এক্সামত বহি মাৰ্কছটো ইনক্ৰিজ কৰিব পাৰে য যিসকল প্ৰাৰ্থী যোৱাবাৰ বেয়া হৈছিল সেইসকল প্ৰাৰ্থীৰ কাৰণে এইবাৰ আৰু অলপ বেছি সুবিধা হ'ব বা সহজ হ'ব বা তেওঁলোকে বুজি পাইছে কিহৰ কাৰণে তেওঁলোকৰ বেয়া হৈছিল গতিকে সেইটো বিষয়ত আপোনালোকে গুৰুত্ব দিয়ক আৰু পৰীক্ষাটো ভালকৈ দিয়ক গতিকে মুখ্যমন্ত্ৰী ডগৰাকীয়ে আজি সবাৰ জৰিয়তে খুব ভাল বাৰ্তা এটা দিলে আপোনালোকে গুৰুত্ব দিয়ক আৰু এইটো ইনফৰ্মেশ্যন আপোনালোকক দিলোঁ এইখিনিয়ে ধন্যবাদ জয় অসম